বতদ্রাত বুলডোজার চলাই এটা বিপদত পৰিছে ৰাজ্য চৰকাৰ বতদ্রা কাণ্ডৰ অভিযুক্তৰ ঘৰত চলিছিল বুলডোজার 2022ৰ মেত এজন লোকৰ মৃত্যুক লৈ সৃষ্টি হৈছিল উত্তেজনাৰ দুষ্কৃতিকাৰীয়ে জ্বলাই দিছিল বতদ্রা থানা অভিযুক্তৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱাৰ নামত চলিছিল বুলডোজার গুৱাহাটী উচ্চ ন্যায়ালয়ৰ ৰুখত এবাৰ পৰিছে ৰাজ্য চৰকাৰ বুলডোজার চলাবলৈ নিৰ্দেশ দিয়া বিষয়াক শাস্তি দিব লাগিব চৰকাৰে ভুক্তভোগীক ক্ষতিপূৰণ দিবলৈও নিৰ্দেশনা দিছে উচ্চ ন্যায়ালয়ে বুলডোজার কাণ্ডত জড়িত বিষয়াক চিনাক্ত কৰিবলৈ কমিটি গঠন মুখ্য সচিব পৱন বৰঠাকুৰৰ নেতৃত্বত গঠন কৰা হৈছে কমিটি 15 দিনৰ ভিতৰত দোষী বিষয়াক শাস্তি বিহিব কমিটিয়ে বিগত বৰ্ষৰ মে মাহত সংঘটিত হৈছিল সেই ভয়ংকৰ কাণ্ড এগৰাকী ব্যক্তিৰ মৃত্যুৰ পাছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিল একাংশ দুষ্কৃতিকাৰীয়ে জ্বলাই দিছিল বতদ্রা থানা আৰু এই ঘটনাৰ পাছতে তৎপৰ হৈ পৰিছিল ৰাজ্য চৰকাৰ ঘটনাৰ সৈতে জড়িত অভিযুক্তৰ ঘৰত বুলডোজাৰ চলাইছিল ৰাজ্য চৰকাৰে এই ঘটনাৰ পাছতে এতিয়া বিপদত পৰিছে ৰাজ্য চৰকাৰ বতদ্রাত বুলডোজাৰ চলাই বিপদত পৰিবলগীয়া হৈছে ৰাজ্য চৰকাৰ বতদ্রা কাণ্ডৰ অভিযুক্তৰ ঘৰত বুলডোজার চলিছিল তাৎক্ষণিকভাবে ব্যবস্থা গ্রহণ করেছিল প্রশাসনে এই ঘটনাটো সংঘটিত হওয়ার মাত্র কেইদিনমান পাছতেই অভিযুক্তর ঘর দোয়ার ভাঙি দিছিল প্রশাসনে আর এই ঘটনা সংক্রান্তত ইতিমধ্যে এই নির্দেশনা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে 2022ৰ মে মাহত এজন লোকর মৃত্যুক লৈ সৃষ্টি হয়েছিল উত্তেজনাপূর্ণ পরিস্থিতির দুষ্কৃতিকারীয়ে চলাই দিছিল বতদ্রা থানা অভিযুক্তর বিরুদ্ধে আইনী ব্যবস্থা লওয়ার নামত চলিছিল বুলডোজার গুৱাহাটী উচ্চ ন্যায়ালয়ের রুখত এবার পরিছে রাজ্য সরকার বুলডোজার চলাবলৈ নির্দেশ দিয়া বিষয়াক শাস্তি দিব লাগিব রাজ্য সরকারে ভুক্তভোগীক ক্ষতিপূরণ দিবলৈও নির্দেশনা দিছে গুৱাহাটী উচ্চ ন্যায়ালয়ে বুলডোজার কাণ্ডত জড়িত বিষয়াক চিনাক্ত কৰিবলৈ কমিটি গঠন মুখ্য সচিব পৱন বৰঠাকুৰৰ নেতৃত্বত গঠন কৰা হৈছে কমিটি 15 দিনৰ ভিতৰত দোষী বিষয়াক শাস্তি বিহিব কমিটিয়ে ফোনযোগে সংযুক্ত হৈছো আমাৰ সাংবাদিক প্ৰাঞ্জল বৰাৰ সৈতে প্ৰাঞ্জল আপোনাৰ পৰা জানিব বিচাৰিছো যিহেতু এই ঘটনা সংঘটিত হৈছিল বিগত বৰ্ষত তাৰ পাছতে তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিছিল ৰাজ্য চৰকাৰে আৰু সেই সময়ত কিন্তু ৰাজ্য চৰকাৰৰ এই পদক্ষেপক বহুতে প্ৰশংসা কৰিছিল কিন্তু পৰৱৰ্তী সময়ত কিন্তু এটা উলোটা দৃশ্যহে দেখিবলৈ পোৱা গৈছে প্ৰাঞ্জল হয় আমি প্রথমতে এটা কথা কব বিচাৰিছো যে উচ্চ ন্যায়ালয়ৰ ৰুখত পৰিছে ৰাজ্য চৰকাৰ আৰু বিশেষকৈ আমি যদি কওঁ যে বতদ্রা আৰক্ষী থানা জ্বলোৱা কাণ্ড যি সমগ্ৰ ৰাজ্যতে আচলতে জোকাৰি গৈছিলে সেই ঘটনা জড়িত যিসকল অভিযুক্ত আছিলে সেই অভিযুক্তৰ বাসগৃহত চৰকাৰে যি তাৎক্ষণিকভাৱে যি বুলডোজাৰ চলাইছিলে ভাঙি চুৰমাৰ কৰি দিছিলে আৰু সেই অভিযুক্তৰ বাসগৃহত বুলডোজাৰ চলোৱা নীতিক লৈ এতিয়া উচ্চতম ন্যায়ালয়ৰ ৰুখত পৰিছে ৰাজ্য চৰকাৰ আৰু বিশেষকৈ সেই যি বুলডোজাৰ চলাইছিলে সেই সময়ত যিসকল বিষয়াৰ নেতৃত্বত সেই বুলডোজাৰ চলাইছিলে সেই বিষয়াসকলক 15 দিনৰ ভিতৰত শাস্তি প্ৰদানৰো শাস্তি হয় হয় বান্ধি দিছে মুখ্য সচিব গৰাকীয়ে অসম চৰকাৰৰ মুখ্য সচিবে আৰু আমি পুনৰ এটা কথা উল্লেখ কৰিছো যে অসম চৰকাৰে যি বুলডোজাৰ চলাইছিলে বতদ্রা আৰক্ষী থানা জ্বলোৱা যিসকল অভিযুক্ত আছিলে অভিযুক্তৰ বাসগৃহত বুলডোজাৰ চলোৱাৰ পিছতেই সমগ্ৰ ৰাজ্যজুৰি কিন্তু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিলে সকলো দল সংগঠনে প্ৰতিবাদ কৰিছিলে কিন্তু চৰকাৰৰ যি নীতি আছিলে সেই নীতিৰ বিৰুদ্ধে কিন্তু মাতিছিল যদিও কোনো ধৰণৰ তেনেধৰণৰ আচলতে দল সংগঠনে প্ৰতিবাদ জনাইছিলে সেই সময়ত কিন্তু তাৰ বিৰুদ্ধে যেনেধৰণৰ ব্যৱস্থা ল'ব লাগিছিল তেনেধৰণৰ ব্যৱস্থা লোৱা নাই তাৰ পৰিৱৰ্তে এতিয়া যিহেতু উচ্চতম ন্যায়ালয়ে যি পত্ৰ প্ৰেৰণ কৰিছে আৰু বৰ্তমান সময়ত যিসকল বিষয়াৰ নেতৃত্বত যি বুলডোজাৰ চলাইছিলে অভিযুক্তৰ বাসগৃহত বৰ্তমান সময়ত এই যিসকল বিষয়াসকল জড়িত হৈ আছিলে সেই বিষয়াসকলক 15 দিনৰ ভিতৰত দোষী সাব্যস্ত কৰি শাস্তি প্ৰদান কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে আৰু যিসকলৰ বাসগৃহত বুলডোজাৰ চলাইছিলে তেওঁলোককো ক্ষতিপূৰণ দিয়াৰো দিবৰ বাবে চৰকাৰক পত্ৰ প্ৰেৰণ কৰিছে আচলতে সমগ্ৰ ঘটনাটো যদি আমি ক'বলৈ যাওঁ যে এনেধৰণৰ ঘটনা আজি উত্তৰ প্ৰদেশৰ আৰ্হিৰে অসমত ৰাজ্য চৰকাৰে অসম চৰকাৰে যি বুলডোজাৰ চলোৱাৰ নীতি অৱলম্বন কৰিছিলে সঁচাকৈ কিন্তু এই বাসগৃহসমূহত বুলডোজাৰ চলোৱা সময়ছোৱাত কণ কণ শিশুসকলে অনিদ্ৰা অনাহাৰে তেওঁলোকে
গছৰ তলত থাকিবলগীয়া পৰিৱেশৰ সৃষ্টি হৈছিলে। কাৰণ পিতৃ মাতৃ যেতিয়া জেলত আছিলে সেই সময়ছোৱাত যিসকল অভিযুক্ত আছিলে সেই অভিযুক্তৰ বাসগৃহত কণ কণ শিশুসকলে অনিদ্ৰা অনাহাৰে দিন পাৰ কৰিছিলে। কিন্তু প্ৰশাসনে যিহেতু বুলডোজাৰ চলাই দিছিলে সেই সময়ছোৱাত কিন্তু যিসকল কণ কণ শিশুসকল সেই বাসগৃহত আছিলে তেওঁলোকে কিন্তু পথৰ ভিক্ষাৰী হ'বলগীয়া হৈছিলে। সেই সময়ত বিভিন্ন জন ওলাই আহিছিলে সেই কণ কণ শিশুসকলক সহায় কৰিছিলে। কিন্তু এতিয়া যিহেতু উচ্চতম ন্যায়ালয় ৰোষত পৰিছে ৰাজ্য চৰকাৰ চৰকাৰৰ যিসকল বিষয়াৰ নেতৃত্বত এই বুলডোজাৰ চলাইছিলে আৰু ইতিমধ্যে ক্ষতিপূৰণ দিবৰ বাবেও তেওঁলোকৰ চৰকাৰক জনাইছে। যিহেতু আমি পুনৰ এটা কথা উল্লেখ কৰিছোঁ, সমগ্ৰ দেশ জোকাৰি যোৱা যি বটদবা আৰক্ষী থানা জ্বলোৱা কাণ্ড সংঘটিত হৈছিল আৰু সেই অভিযুক্তৰ বাসগৃহত অসম চৰকাৰে যিহেতু বুলডোজাৰ চলাইছিলে সেই বুলডোজাৰ চলোৱাৰ বিৰুদ্ধে এইবাৰ উচ্চতম ন্যায়ালয় কঠোৰ হৈছে আৰু ৰোষত পৰিছে বুলি আমি এইকাৰণে কৈছোঁ যে অভিযুক্তৰ বাসগৃহত বুলডোজাৰ চলোৱা যিসকল বিষয়া আছে সেই বিষয়াসকলক 15 দিনৰ ভিতৰত দোষী সাব্যস্ত কৰি শাস্তি প্ৰদান কৰিবলৈ নিৰ্দেশ প্ৰদান কৰিছে মুখ্য সচিবগৰাকীয়ে। আৰু এই তদন্ত কমিটিয়ে যিসকল বিষয়া জড়িত হৈ আছিলে সেই বিষয়াসকলক 15 দিনৰ ভিতৰত শাস্তি প্ৰদান কৰিব, ইতিমধ্যে তদন্ত কমিটি গঠন কৰি দিছে 15 দিনৰ ভিতৰত যিহেতু শাস্তি প্ৰদান কৰিব লাগিব। আৰু এই যি অভিযুক্ত আছিলে অভিযুক্তৰ বাসগৃহত বুলডোজাৰ যিহেতু চলালে তেওঁলোককো ক্ষতিপূৰণ দিব লাগিব। হয় প্ৰাঞ্জল, এই মুহূৰ্তত আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ বিষয়টো সন্দৰ্ভত সবিশেষ তথ্যখিনি জনোৱাৰ বাবে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।